চেঙা সমষ্টিৰ বিধায়ক এআইডিএফৰ বিধায়ক আশ্ৰফুল হুছেইনে জিখাৰ কথা কৈছে যে মিয়াসকলক উজনি অসমলৈ তামোল পাণৰ শৰাই দি আদৰিব লাগিব ইয়াৰ বিপক্ষে সদৌ টাইমছ এটা এটা কথা স্পষ্ট কৰি দিওঁ যে তামোল পাণৰ শৰাই দি তেওঁলোকৰ আদৰাটো বহুত দূৰৈৰ কথা উজনি অসমলৈ যাতে তেওঁলোকে ভুলতো মূৰ কৰিবলৈ সাহস নকৰে আৰু যিসকল খিলঞ্জীয়া ইটা ভাটাৰ মালিকেই হওক বা অন্যান্য কল কাৰখানাৰ যিসকল মালিক আছে তেওঁলোকেও যদি নিজৰ ব্যৱসায়িক স্বাৰ্থ সিদ্ধিৰ বাবে এই মিয়াসকলক যদি আকৌ উজনি অসমলৈ অনাৰ কথা তেওঁলোকে চিন্তা কৰিছে তেতিয়াহ'লে সেই খিলঞ্জীয়া ৰাইজকো আমি হুঁচিয়াৰ কৰি দিছোঁ যে তেওঁলোকে যাতে এনেধৰণৰ কোনো ধৰণৰ ভুল সিদ্ধান্ত তেওঁলোকে গ্ৰহণ নকৰে আৰু বাকী যিসকল খিলঞ্জীয়া ৰাইজ আছে আমি তেওঁলোকক এটা কথা বুজাই দিব খুজিছোঁ যে এই আশ্ৰফুল হুছেইন নামৰ যিজন ব্যক্তি এই ব্যক্তিজনৰ কথাৰ পৰা মিয়াসকলৰ যিটো আগ্ৰাসী মনোভাৱ সেই মনোভাৱটোৱে আচলতে প্ৰকট হৈছে গতিকে ৰাইজ সজাগ হওক সচেতন হওক আৰু এই মিয়াৰ বিৰুদ্ধে আচলতে সকলোৱে একেখন মঞ্চত একেথিৰে থিয় হওক সদৌ টাইমছ আক্ৰান্তৰ পূৰ্বৰ যিটো মিয়া বিৰোধী স্থিতি সেই স্থিতিত আমি অটল আছোঁ আৰু অটল থাকিম গতিকে মিয়া বিৰোধী যিটো অভিযান সদৌ টাইমছ আক্ৰান্তৰ মিয়া বিৰোধী যিটো অভিযান সেই অভিযান আমাৰ অব্যাহত থাকিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ